আজি চতুর্থ দিনত ভৰি দিলে উত্তৰ পূবত ৰাহুল গান্ধীৰ ভাৰত জোড়ো ন্যায় যাত্ৰাই আজি চতুর্থ দিনত ইতিমধ্যে গৈ বিশ্বনাথত উপস্থিত হৈছেগৈ রাহুল গান্ধীৰ সেই ন্যায় যাত্ৰা লক্ষীমপুৰৰ পৰা অৰুণাচলত উপস্থিত হৈছিল শনিবাৰে এই ন্যায় যাত্ৰা আৰু আজি অৰুণাচলৰ পৰা গহপুৰ হৈ বিশ্বনাথ চাৰিআলিত উপস্থিত হৈছে রাহুল গান্ধীৰ ন্যায় যাত্ৰা কলিয়াবৰত এই ন্যায় যাত্ৰা আহি উপস্থিত হোৱাৰ পিছতে কাইলৈ এক বিশাল জনসভা সম্বোধন কৰিব বুলি জানিব পৰা গৈছে আজি কলিয়াবৰত সেই বিশাল জনসভা সম্বোধন কৰিব আৰু সেই জনসভাত তেওঁৰ উপৰি এআইচিচিৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গেও অংশগ্ৰহণ কৰিব বুলি জানিব পৰা গৈছে আৰু ইফালে এই ন্যায় যাত্ৰাক লৈ বিতৰ্ক ক্ৰিয়া প্ৰতিক্ৰিয়াও অব্যাহত আছে বিগত সময়ছোৱাত বিশ্বনাথত উপস্থিত হোৱাৰ পিছত ৰাহুল গান্ধীয়ে বিশ্বনাথবাসী ৰাইজক উদ্দেশ্যে কি কৈছিল আমি আপোনালোকক শুনোৱাই ল'ব বিচাৰিছোঁ और एक बात आप समझ लीजिए चुनाव आएगा तो बीजेपी को कांग्रेस पार्टी भारी बहुमत से हराने जा रही है हमारे जो कार्यकर्ता यहाँ आए हैं मैं जानता हूँ कि आपको धमकाया जाता है डराया जाता है मारा जाता है आप हमारे बपक हो आप किसी से नहीं डरते हो आप हमारी विचारधारा এয়া ৰাহুল গান্ধীয়ে সেই বিশ্বনাথত উপস্থিত হোৱাৰ পিছত বিশ্বনাথবাসী ৰাইজক উদ্দেশ্যি দিয়া ভাষণৰ কিয়দাংশ আমি আপোনালোকক শুনোৱাইছোঁ এই মুহূৰ্তত আমি পোনপটীয়াকৈ আপোনালোকক বিশ্বনাথ চাৰিআলিলৈ লৈ যাব বিচাৰিছোঁ ভাৰতজোৰো ন্যায় যাত্ৰাৰ কিছু পৰিৱেশ পোনপটীয়াকৈ দেখুৱাবৰ বাবে জ্যেষ্ঠ সাংবাদিক অমৰেন্দ্ৰ ডেকা এই মুহূৰ্তত বিশ্বনাথৰ পৰা আমাৰ সৈতে সংযুক্ত হৈছে অমৰ মই আপোনাৰ কাষলৈ আহিছোঁ বিশ্বনাথ চাৰিআলি ইতিমধ্যে আহি উপস্থিত হৈছেহি আৰু আজি কলিয়াবৰতো এক বিশাল জনসভা সম্বোধন কৰিব ৰাহুল গান্ধী আৰু এ আই চি চিৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে আপোনাৰ পৰা সবিশেষ জানিব বিচাৰিম যথেষ্ট সংখ্যক লোকৰ বাবে অপেক্ষা অবস্থা থাকিল তেওঁ বক্তব্য ৰাখিছে তাৰ সমান্তৰাল ৰূপত অমৰেন্দ্ৰ ডেকা আপোনাক শুনাত কিছু অসুবিধা হৈছে গতিকে যদি সম্ভৱ হয় তেনেহ'লে আপোনাৰ এতিয়াও আমি আপোনাক স্পষ্টৰ ওপৰত শুনিবলৈ পোৱা নাই গতিকে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি আপোনালোকক দৃশ্য দেখুৱাইছোঁ এয়া হৈছে বিশ্বনাথৰ দৃশ্য এয়া আপোনালোকে প্ৰত্যক্ষ কৰিছে এয়া বিশ্বনাথৰ দৃশ্য আপোনালোকক দেখুৱাইছোঁ অসংখ্য ৰাইজৰ সমাগম হৈছে ভাৰতজোৰো ন্যায় যাত্ৰাত এয়া ভাৰতজোৰো ন্যায় যাত্ৰাৰ আজি চতুৰ্থটো দিন এয়া চতুৰ্থটো দিনত বিশ্বনাথত আহি ইতিমধ্যে ভাৰতজোৰো ন্যায় যাত্ৰা উপস্থিত হৈছে গহপুৰৰ পৰা আৰম্ভ হোৱা সেই ন্যায় যাত্ৰা বিশ্বনাথ চাৰিআলিত উপস্থিত হৈছে আৰু তাৰপিছতে সেই ন্যায় যাত্ৰা কলিয়াবৰ অভিমুখে ৰাওনা হ'ব আৰু কলিয়াবৰত আজি এক বিশাল জনসভা সম্বোধন কৰিব ৰাহুল গান্ধীয়ে